যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা ইম্পৰ্টেণ্ট, বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিন্তু যদি আপোনালোকে টকাটো এতিয়ালৈ লাভ কৰা নাই, কিয়নো অলৰেডি টকাটো দিয়া আৰম্ভ হৈ আছে, এতিয়া যদি আপোনালোকে টকাটো লাভ কৰা নাই তেন্তে আপোনালোকে কৰিব লাগিব এটা কাম, আৰু এই কামটো যদি আপোনাৰ ঠিকে থাকে তেন্তে আপোনাৰ টকাটো নিশ্চয় সোমাব, যদি ঠিকে নাই তেন্তে আপোনালোকে কি কৰিলে টকাটো সোমাব পাৰিব, কেনেকৈ কামটো কৰিব পাৰিব, মই সকলো ইনফৰ্মেশ্যন এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ জনাই দিম আৰু দেখুৱাই দিম। সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোকে যদি চেনেল প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকত থকা বেলেগ এণ্টটো প্ৰেছ কৰিব নাপাব। কিন্তু যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সেই ভিডিঅ'টো সকলোতকৈ আগত আপুনি লাভ কৰিব পাৰিব। যিয়নে এতিয়া আপোনালোকে কামটো কৰিবলৈ যিকোনো এখন ব্ৰাউজাৰ অপেন কৰিব, মই গুগল ব্ৰাউজাৰটো অপেন কৰি লৈছোঁ, তাৰপিছত তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব এইদৰে আদাৰ শ্বেডিং বুলি আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাব পাৰে যোনটো প্ৰথম লিংক আহিব, আপোনালোকে চাবচোন UIDAI বুলি এই প্ৰথম লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে এটা ইণ্টাৰফেচ পাব, তাৰপিছত ইয়াত লগিন বুলি এটা অপশ্যন আছে যে এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব। লগিন বুলি অপশ্যনটো ক্লিক কৰি এইদৰে আপোনাৰ ইৰৰ আহিব, দুই তিনিবাৰ কৰিছোঁ বা মই আকৌ ক্লিক কৰিছোঁ চাপ আহি গ'ল। এতিয়া আপোনালোকে এপ্লাই কৰা মই যোন মানুহজনৰ মানে যোন মানুহজনৰ টকাটো সোমোৱা নাই সেই মানুহজনৰ আধাৰ কাৰ্ড নম্বৰটো আছে যে ইণ্টাৰ আধাৰ নম্বৰ এই অপশ্যনটো বহাই দিব। বহাই এই চিকিউৰিটি কেপচা কোডটো এই ইণ্টাৰ কেপচা অপশ্যনত বহাই এই ইয়াত যে আছে লগিন উইথ OTP অপশ্যনটোত ক্লিক কৰি দিব। মই কমপ্লিট কৰিলোঁ আধাৰ নম্বৰ কেপচাটো বহাই লগিন উইথ OTP অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাপৰ আপোনাৰ OTPটো আহি যাব। এই OTPটো আহি গ'ল, মই OTPটো ইয়াত পৰা এই ইণ্টাৰ OTP আছে যে ইয়াত বহাই দিব। মই বহাইলোঁ, ইয়াত বহাই তলফালে আহি লগিন আছে যে জাষ্ট এই লগিন অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে পুনৰ আকৌ এই পেজলৈ বেক হৈ আহি যাব, আপোনালোকে যোন পেজৰ পৰা ষ্টাৰ্ট হৈছিলে, তাৰপিছত আপোনালোকে তলফালে যাব। তলফালে গৈ আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব, ইয়াৰ পৰা একেবাৰে তলত যাব, ইয়াত চাব বেংক শ্বেডিং ষ্টেটাছ আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে একো কৰিব নালাগে, আপোনাৰ এইদৰে জাষ্ট আহি যাব। এইদৰে অহাৰ লগে লগে আপোনালোকে চাব পাৰে কংগ্ৰেচুলেশ্যন, ইয়াৰ আধাৰ বেংক মেপিং হেজ বিন ডান, আপোনালোকে এইদৰে আছেনে। এতিয়া চাব পাৰে আপোনাৰ মেইন কামটো হ'ল ইয়াতে আপোনালোকে চাওক, প্ৰথমে আপোনাৰ ইয়াত আধাৰ নাম্বাৰটো দিয়া থাকিব প্ৰথমে, তাৰপিছত আপোনাৰ কোনটো বেংক আধাৰ কাৰ্ডৰ সৈতে লিংক আছে ইয়াত দিয়া থাকিব, তাৰপিছত ইয়াত মেইন কাম ইয়াত চাওক বেংক শ্বেডিং ষ্টেটাছ, ইয়াত যদি আপোনাৰ এক্টিভ থাকে তেন্তে আপোনাৰ কামটো ঠিকে আছে, আপোনাৰ কিবা কাৰণত পেণ্ডিং হৈছে বা টকাটো আপোনাৰ কেইদিন পিছত ল'ম হ'ব। যদি ইয়াত আপোনাৰ এক্টিভ নাই, ডিএক্টিভ আছে তেন্তে আপোনালোকে কামটো কৰিবলৈ। এতিয়া কামটো কি হ'ল, আপোনাৰ যোনখন বেংক হয় সেই বেংকলৈ যাব, সেই বেংকলৈ গৈ আপোনাৰ যিখন আধাৰ কাৰ্ড হয় সেই আধাৰ কাৰ্ড আৰু আপোনাৰ যোনখন পাছবুক হয় সেই পাছবুকখন আপোনালোকে সেই বেংকলৈ লৈ যাব। লৈ গৈ তাৰ পৰা এখন ফৰ্ম দিব, সেই ফৰ্মৰ সৈতে আপোনাৰ আধাৰ কাৰ্ড আৰু আপোনাৰ বেংক পাছবুকটো তাত জমা কৰি দিব। জমা কৰাৰ এসপ্তাহ পিছত আপোনাৰ কামটো হৈ যায়, কিন্তু কিছুমান জেগাত অলপ বেছি লাগে, কিছুমান জেগাত এসপ্তাহ হৈ যায়। যদি আপোনাৰ ডকুমেণ্ট সঠিকভাৱে আপোনালোকে জমা দিয়ে তেন্তে আপোনাৰ এসপ্তাহ পিছত আপোনাৰ এই লিংকটো কৰি দিব আৰু আপোনাৰ বেংকলৈ এই প্ৰথম কিস্তি 32,500 টকাটো আপোনাৰ বেংকলৈ সোমাই যাব।